রাজ্যজুড়ি আরক্ষীর ভয়ঙ্কর সিন্ডিকেট। খাড়ুপিটিয়ার 15 টকীয়া পাচলি তিনিচুকীয়াত হয় 120 টকা। করোনা ভাইরাস বানপানী বিধ্বস্ত অসমৰ উজনি নামনি। ইয়ার মাজত আকো রাজ্যৰ পাচলি বজাৰত আকাশলংঘী মূল্য বৃদ্ধি। বজাৰত কিয় মূল্য বৃদ্ধি হয় পাচলিৰ? এই সন্দৰ্ভত প্ৰাগ নিউজে সৰজমিন তদন্তৰে আগবঢ়াই আহিছে প্ৰতিবেদন। উজনি অসমত শনিবাৰে প্ৰাগ নিউজৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। দৰঙৰ খাৰুপেটিয়াৰ পৰাই উজনি অসমৰ বিভিন্ন জিলালৈ ৰপ্তানি হয় পাচলি। পাচলি কঢ়িয়াই নিয়া প্ৰতিখন সৰু বৰ গাড়ীয়ে উজনি অসমৰ বহু থানাৰ আৰক্ষীক দিব লাগে ধন। সেয়া পোহৰলৈ আহিছে প্ৰাগ নিউজৰ সাংবাদিকৰ তদন্তত। এইখন যোৰহাটৰ পুলিবৰ আৰক্ষী চকী। এই আৰক্ষী চকীখনতো পাচলি কঢ়িওৱা গাড়ীয়ে দিব লাগে ধন, অথচ গাড়ীয়ে আদায় দিয়া ধনৰ নাথাকে কোনো ৰচিদ পত্ৰ। একেই অৱস্থা ডিব্ৰুগড়ৰ মৰাণত। মৰাণৰ ঘাইপথেৰে ডিব্ৰুগড় অথবা তিনিচুকীয়ালৈ পাচলি কঢ়িয়াই নিয়া প্ৰতিখন বাহনে আৰক্ষীক দিব লাগে গুণ্ডাকৰ। এই অভিযোগ দল সংগঠনৰ কেইবাখনো থানাৰ মাজেদি যায়। আমাৰ সন্দেহ হৈছে যে ৰাতি পেট্ৰলিঙত থকা সময়ত যেতিয়া গাড়ীও পাৰ হৈ যায় তাত কিবা এটা হয়, যাৰ বাবে শাক পাচলি গাড়ীসমূহে দাম বঢ়াবলৈ বাধ্য হৈ পৰিছে। যি আৰক্ষী প্ৰশাসনেই হওক বা অন্য কোনোবা তেনেকুৱা ধৰণৰ ব্যক্তিয়ে হয়তো সেই গাড়ীবোৰ পৰা ধন সংগ্ৰহ কৰে কাৰণে হয়তো সেই গাড়ীবিলাকে তেওঁলোকৰ সেই পইচাটো উঠাবৰ কাৰণে তাত মূল্য বৃদ্ধি কৰা ক'ৰবাত থল আছে। আৰু আনপিনে এয়া গুৱাহাটীৰ বজাৰ। শনিবাৰে গুৱাহাটীৰ বজাৰত পাচলিৰ আকাশলংঘী দাম, মূল্য বৃদ্ধিত অতিষ্ঠ গ্রাহক। গুৱাহাটীৰ বজাৰত কিয় বৃদ্ধি হয় পাচলিৰ মূল্য? 200 গাড়ী 5 বাৰকৈ ৰিটাৰ্ণ কৰিছে। আৰু এইটো মুখ্যমন্ত্ৰীৰ ওচৰত মই দাবী জনাম যে এই আছে এই পুলিচবিলাক নহ'লেও হ'ব, আৰু আমাৰ কাৰণে পাব্লিকৰ কাৰণে নহ'লেও হ'ব। আৰু এই গুৱাহাটীত যে চব্জিৰ দাম বাঢ়ে, কিয় বাঢ়ে? এই পুলিচৰ কাৰণেই বাঢ়ে, কাৰণ আমাৰ ভাড়া বাঢ়িব লগা হৈছে। পুলিচে মানে চব্জিৰ দামটো এনেই বাঢ়ি যাব তাৰমানে। ব্যৱসায়ী স্পষ্ট মন্তব্য, আৰক্ষীক বাটে বাটে দি আহিব লাগে ধন। উল্লেখনীয় যে প্ৰাগ নিউজৰ এই তদন্তত স্পষ্ট, প্ৰকৃততে আৰক্ষীৰ গুণ্ডা টেক্সৰ বাবে বজাৰত আকাশলংঘী হয় পাচলিৰ মূল্য। কিন্তু এইবোৰ দেখি শুনিও নিধিৰাম সৰ্দাৰ হৈ বহি থাকে বিভাগীয় মন্ত্ৰী বিষয়া। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।